শোণিতপুৰত আজিৰে পৰা সম্পূৰ্ণ লকডাউন। জৰুৰীকালীন সেৱাৰ বাহিৰে বন্ধ থাকিব সকলো দোকান পোহৰ, হাট বজাৰ, গেলামালৰ দোকান, গাখীৰৰ দোকান আদিও বন্ধ থাকিব। ব্যক্তিগত যান বাহন সম্পূৰ্ণৰূপে নিষিদ্ধ ঘোষণা কৰিছে প্ৰশাসনে। কোভিড সংক্ৰমণ বৃদ্ধিৰ পৰিপ্ৰেক্ষিতত এই কঠোৰ সিদ্ধান্ত শোণিতপুৰ জিলা প্ৰশাসনৰ। অৱশ্যে হোম ডেলিভাৰী ব্যৱস্থা কৰিছে প্ৰশাসনে। অধিক জনাব আমাৰ তেজপুৰৰ ব্যুৰো চিফ পুলক কুমাৰ ডেকাই। শোণিতপুৰত কালি দিনটোত 129গৰাকী আক্ৰান্ত হৈছিল কোভিডত আৰু 2.86% আছিল কোভিড আক্ৰান্তৰ হাৰ। আৰু বিগত 10 দিনৰ তুলনাত কালি দিনটোত আক্ৰান্তৰ সংখ্যা কিছু পৰিমাণে হ্ৰাস পোৱা পৰিলক্ষিত হৈছিল। কিন্তু দেখা পোৱা গৈছিল যে শোণিতপুৰ জিলাত যিহেতুকে সম্পূৰ্ণৰূপে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে, কণ্টেইনমেণ্ট ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হৈছে, সেয়েহে কালি দিনটোত দেখা পোৱা গৈছিল যে বাটে পথে আৰু বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানৰ দোকান পোহাৰসমূহত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছিল। আৰু ইয়াৰ প্ৰতি লক্ষ্য ৰাখি জিলা প্ৰশাসনে কালিয়ে ঘোষণা কৰিছে যে আজিৰ পৰা সম্পূৰ্ণৰূপে যি কণ্টেইনমেণ্ট জ'ন, সম্পূৰ্ণ লকডাউন সদৃশ পৰিৱেশ, গেলামাল দোকান, শাক পাচলি, ফল মূলৰ দোকান, গাখীৰে হওক বা অন্য সামগ্ৰী যিসমূহ খাদ্য সামগ্ৰী আছে, সেই খাদ্য সামগ্ৰীসমূহৰ কোনো দোকান দিব নোৱাৰিব। অৱশ্যে হোম ডেলিভাৰী ব্যৱস্থা থাকিব, ঘৰে ঘৰে গৈ সামগ্ৰী যোগান ধৰিব পাৰিব, কিন্তু কোনো ধৰণৰ দোকান পোহাৰ খুলিব নোৱাৰিব, ব্যক্তিগত যান বাহন চলাচল কৰিব নোৱাৰিব। সম্পূৰ্ণৰূপে কণ্টেইনমেণ্ট জিলাৰ যি কঠোৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু আৰক্ষীও এই ক্ষেত্ৰত যথেষ্ট কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে, যাতে বাটে ঘাটে ঘূৰি ফুৰা বিশেষকৈ একাংশ লোক বেপৰুৱাভাৱে ঘূৰি ফুৰে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ হোৱা পৰিলক্ষিত হৈছে। ইয়াৰ মাজতে যিসকল লোক অত্যাৱশ্যকীয় সেৱা বা অন্যান্য কামৰ কাৰণে যোৱা লোকসকল তেওঁলোকে যাতায়াত কৰিছে। অৱশ্যে কালিৰ তুলনাত আজি তেজপুৰ চহৰত বা তেজপুৰৰ পাৰ্শ্ৱৱৰ্তী অঞ্চলসমূহত দেখা পোৱা গৈছে যে যি মানুহৰ ভিৰ আছিল সেই ভিৰ কিন্তু বা মানুহৰ সমাগম, সেই সমাগম যথেষ্ট পৰিমাণে কমিছে। কেৱল মাত্ৰ যি জৰুৰীকালীন সেৱাৰ কাৰণে বা বিভিন্ন যি ব্যক্তিগত কাম কাজত জৰুৰীকালীনভাৱে যোৱা লোকসকলহে অহা যোৱা কৰা পৰিলক্ষিত হৈছে। আৰু বিভিন্ন স্থানত আৰক্ষীয়ে যি তহলদাৰী গোট আৰক্ষীৰ সেই তহলদাৰী গোটে ঘূৰি ফুৰা পৰিলক্ষিত হৈছে বিভিন্ন স্থানত চহৰত আৰু তেওঁলোকক বাধা আৰোপ কৰিছে ঘূৰি ফুৰাৰ ক্ষেত্ৰত। আৰু বিশেষকৈ দেখা পোৱা গৈছিল কালিৰ দিনটোত যি মানুহৰ অজুহাত আছিল, গেলামাল দোকানসমূহত তেওঁলোকে হাতত এটা বেগ লৈ আহে আৰু যিসকল গ্ৰাহক থাকে তাৰোপৰি অন্য লোকেও কিন্তু হাতত এটা বেগ লৈ আহি অজুহাত দেখুৱায় আৰু সেইধৰণে বজাৰত ঘূৰি ফুৰে। কিন্তু এতিয়া যিহেতুকে সেই দোকান পোহাৰসমূহ বন্ধ, গতিকে মানুহৰ অজুহাতো নোহোৱা হৈছে। আৰু আজিৰ দিনটোত দেখা পোৱা গৈছে যে তেজপুৰ চহৰ তথা ইয়াৰ পাৰ্শ্ৱৱৰ্তী অঞ্চলত কিন্তু লকডাউনৰ যি পৰিৱেশ, বিশেষকৈ সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'ন শোণিতপুৰ জিলা, সেই কণ্টেইনমেণ্ট জ'নৰ যি পৰিৱেশ, সেই পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছে। আৰু কেৱল মাত্ৰ জৰুৰীকালীন সেৱা আৰু বিভিন্ন যি কাম কাজ আছে জৰুৰীকালীন তাতহে ব্যক্তিসকল যোৱা পৰিলক্ষিত হৈছে। ইয়াৰ বাহিৰে কিন্তু কোনো লোকৰ সমাগম পৰিলক্ষিত হোৱা নাই। হোম ডেলিভাৰী ব্যৱস্থা থাকিব। মই শোণিতপুৰ জিলাবাসী ৰাইজৰ কাৰণে গেটতে জনাব বিচাৰিম যে হোম ডেলিভাৰীৰ ব্যৱস্থা থাকিব, কিন্তু দোকান পোহাৰসমূহ খুলিব নোৱাৰিব। সি গেলামাল দোকানেই হওক, শাক পাচলি দোকানেই হওক বা ফল মূলৰ দোকানেই হওক বা গাখীৰ অন্যান্য সামগ্ৰী, দুগ্ধজাত সামগ্ৰী দোকানেই হওক, তেওঁলোকে দোকান পোহাৰসমূহ কিন্তু খুলিব নোৱাৰিব। আৰু এইধৰণে দেখা পোৱা গৈছে। মই এবাৰ সামগ্ৰিক পৰিৱেশ দেখুৱাই লৈছোঁ, কেমাবচন অমিতাভক দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু আমি উল্লেখ কৰিছিলোঁ যে বিগত 10টা দিনত কিন্তু 3% তললৈ কেতিয়াও হ্ৰাস হোৱা নাছিল আক্ৰান্তৰ সংখ্যা। আৰু কালিৰ দিনটোতে কেৱল 2.86%লৈকে আক্ৰান্তৰ হাৰ হ্ৰাস পোৱা পৰিলক্ষিত হয় আৰু 129গৰাকী আক্ৰান্ত হয়। তথাপিও কিন্তু এতিয়াও চিন্তাৰ কাৰণ আছে, বিশেষকৈ গ্ৰামাঞ্চল সমূহত এই কোভিড সংক্ৰমণৰ যি হাৰ, সেই কোভিড সংক্ৰমণৰ হাৰ বা সংক্ৰমণ কিন্তু হ্ৰাস পোৱা নাই। আৰু এইধৰণে আমি দেখুৱাইছোঁ, এই ইয়াৰ মাজতে কিছু লোকে সমাগম কৰা অহা যোৱা কৰা পৰিলক্ষিত হৈছে। আৰু এইধৰণে আমি দেখুৱাইছোঁ সামগ্ৰিক দৃশ্যাৱলী। ইয়াৰ মাজতে অৱশ্যে 2-1 ব্যক্তি চলাচল কৰা পৰিলক্ষিত হৈছে, কিছু সংখ্যক লোকে চলাচল কৰিছে। ব্যক্তিগত যান বাহনসমূহ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। আৰু যি শোণিতপুৰ জিলাৰ প্ৰৱেশদ্বাৰসমূহ আছে, সেই প্ৰৱেশদ্বাৰসমূহতো
তালাচীৰ ব্যৱস্থা কৰা হৈছে। হয় পুলক কুমাৰ ডেকা আপোনাক ধন্যবাদ জনাইছো।